Hi friends, Assalamualaikum. Welcome back to my YouTube channel. Friends, মই মানে দুটা পার্সেল আনিছো ভাবিছো আপোনালোকৰ লগত শেয়ার কৰো বুলি উপনেতাও দিছে লগত হৈছে মোৰ লাখ টকীয়া পার্সেল এতিয়া আপোনালোকে ভাবিব পাৰে এটো কি লাখ টকীয়া পার্সেল হল কিন্তু মোৰ কানে এটো লাখ টকীয়া পার্সেলে হয় কাৰণ মই এই হেডফোনটো কানে বহুত দিনৰ পৰা ওয়েট কৰি আছিলোঁ আৰু আজি ফাইনালি মই পাই গলো বহুত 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 হেপি আছো মই আজি ধুনীয়া কিউট কিউট হেডফোন বহুতে মৰম লাগিছে মোক হেডফোনটো আৰু এই বক্সটোৰ ভিতৰতে হেডফোনটো চাৰ্জ হ'ব এইয়া চাওক ইমান ধুনীয়াকৈ লাইট জ্বলি আছে মানে চাৰ্জ হৈ আছে হেডফোনটো এতিয়া মই ইয়াৰ ষ্টিকাৰটো এৰুৱাই দিওঁ হেডফোনৰ বক্সটোও বহুতে ধুনীয়া স্মল আৰু কিউট ধুনীয়াকৈ পাৰ্চত সোমাই যাব এইটো কতবাই গলে মেলিলে মানে ধুনীয়াকৈ লৈ যাব পৰা যাব বাৰে বাৰে খুলি খুলি চাই আছোঁ আৰু মই ইমানেই মৰম লাগিছে মোক হেডফোনটোৰ লগত দিছে এই কেবুলডাল যিটোৰ পৰা মানে চাৰ্জ কৰিব পৰা যাব আৰু এই চাৰিটা লাবাৰ দিছে হেডফোনৰ কেতিয়াবা যদি মানে হেডফোনৰ লাবাৰটো হেৰাই যায় তো এই চাৰিটা মানে কাম আহি যাব আৰু মানে মোৰ তো এইখিনি ভালকৈ থ'ব লাগিব এতিয়া নেক্সট পাৰ্চেলটো খোলোঁ এই পাৰ্চেলটো যোৱাকালি আহিছিলে তো মানে মোৰ ছোৱালীজনীয়ে খুলি দিলে পাৰ্চেলটো আপোনালোকৰ ওচৰত আকৌ এবাৰ আনবক্সিং কৰি দিছোঁ এইটো চাওক ইমানেই মৰম লগানৰ ৰিংটো মানে মোৰ এটা মিষ্টেক হৈ গ'ল মই অনলাইনৰ পৰা আনিছোঁ তো অৰ্ডাৰ কৰোঁতে মানে মই ভালকৈ চেক নকৰিলোঁ এই ৰিংটো হয় মানে জেন্সৰ কাৰণে তো এইটো মানে মোৰ একো কাম নাই মোৰ হাজবেণ্ডে পিন্ধি ল'ব এনেই আৰু অলপ পিন্ধি কিনে চাল মাৰিছোঁ আৰু মই চ' ফ্ৰেণ্ডছ কেনেকৈ লাগিছে ভাল লাগিছে ন মোকতো বহুত ভাল লাগিছে ইমান ধুনীয়া গ্লেজিঙো কৰিছে এই ছাইডখিনি চাওক ছাইডতো মানে এনেকুৱা ডিজাইন কৰি থোৱা আছে ৰিংটো বাৰু মোৰ কাম নাইকিয়া মই যাওঁ হেডফোনটো এনজয় কৰোঁ চাওঁ ইউজ কৰি পিনে হেডফোনটোৰ ছাউণ্ড কোৱালিটিটো কিমান ভাল মিউজিক অন কৰি ল'লোঁ আৰু হেডফোনটো লগাই লৈছোঁ মই কাণত ইয়াতে আৰু মই অকণমান দেৰি শুই লৈছোঁ আৰু কাণৰ মজা লৈছোঁ যদি আপোনালোকক মোৰ হেডফোনটো আৰু ৰিংটো ভাল লাগিলে তেনেহ'লে লাইক কমেণ্ট ছাবস্ক্ৰাইব